শীতৰ পুৱাৰ সেই কুঁৱলী জাকে ধীৰ গতিত পৃথিৱীৰ বুকুলৈ নামি আহে। পৃথিৱীৰ বুকুত শীতৰ সুবাস সানে। আকাশ আৱৰি ধৰা কুঁৱলী জাকৰ মাজেৰে সূৰ্যৰ সোণালী কিৰণ উদ্ভাসিত হৈ আহে। সূৰ্যৰ কিৰণ গছৰ পাতত পৰাত গছবোৰে যে আনন্দত হাঁহি উঠে। শীতৰ কুঁৱলী জাকৰ মাজেদি বেলিৰ কিৰণে চকামকাকৈ দেখা দিয়ে। শীতৰ পুৱাৰ সেই কুঁৱলী জাকে বননিৰ দেহাত এখন শুকুলা দলিচাৰ দৰে জিলিকি উঠে। চাৰিওদিশে আৱৰি থকা কুঁৱলী জাকক দেখি মোৰ এনে লাগে যেন মই ডাৱৰৰ মাজেদি খোজকাঢ়ি আছো। কুঁৱলীৰ ধূসৰ আৱৰণ লাহে লাহে আঁতৰি যায়। চাৰিওদিশ সোণবৰণীয়া হৈ পৰে। শীতৰ পুৱাৰ সেই কুঁৱলী জাক।